Hello everyone, welcome to my channel. আজি আপোনাৰ ওচৰলৈ লৈ আহিছো টিটা ফুলৰ এটা ৰেচিপি। টিটা ফুলখিনি আজি মই ভাতৰ লগত ফ্রাই কৰিছো আৰু একেবাৰে সহজ বনাবলৈ এই ৰেচিপিটো। তেনেহলে আহক আজি এই ভিডিওটো আৰম্ভ কৰোঁ। ৰেচিপিটো বনোৱাৰ আগতে মই আপোনালোকক টিটা ফুলৰ গছজোপা অকণমান দেখুৱাই দিছো। এয়া চাওকচোন, এইজোপাই টিটা ফুলৰ গছ হয় আৰু এইজোপা আমাৰ ঘৰৰে হয়। এয়া এনেকুৱা বজাৰতো কিনিব পাৰে তিতা ফুল। আপোনালোকৰ যাৰ ঘৰত তিতা ফুল নাই তেওঁলোকে বজাৰৰ এইদৰে কিনি আনিব পাৰে। আৰু এয়া অলপমান মই ছিঙি আনিলোঁ। এয়া চাওকচোন, এইখিনি এতিয়া ভালদৰে ধুই ল'ব লাগিব। আৰু এই গোটেইখিনি আজি নবনাওঁ, ইয়াৰে অলপমান থৈ দিম। আৰু এইখিনি ধুই ল'লোঁ। এয়া চাওক, এতিয়া এইখিনি ভাজিব লাগিব। এতিয়া এটা কেৰাহী লৈছোঁ, কেৰাহীটো অকণমান গৰম হোৱাৰ পিছত ইয়াতে মই অকণমান মিঠাতেল দিছোঁ। বহুত বেছি তেল নাই দিয়া, এয়া অকণমানেই দিছোঁ। তেলখিনি অকণমান গৰম হৈ অহাৰ পিছত ইয়াতে নহৰু কেইফুটামান দি দিছোঁ আৰু সৰু সৰুকৈ টুকুৰা কৰি দিছোঁ এয়া। আৰু এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। নহৰুখিনি অকণমান ভাজি লোৱাৰ পিছত ইয়াতে এতিয়া তিতা ফুলখিনি দি দিছোঁ আৰু এইখিনি সময়তে গেছৰ ফ্লেমটো ল' ফ্লেমতে ৰাখিব। এতিয়া এইখিনি অকণমান সময় ভাজি ল'ম আৰু গেছৰ ফ্লেমটো বহুত বেছি হাইত নথ'ব, ল'টো মিডিয়াম ফ্লেমতে ৰাখি এইখিনি ভাজিব। অলপমান ভাজি লোৱাৰ পিছতে ইয়াতে মই সোৱাদ অনুযায়ী অকণমান নিমখ দিছোঁ আৰু লগতে অলপমান হালধি গুড়িও দিছোঁ। যদি হালধি গুড়ি দিব নিবিচাৰে তেনেহ'লে নিদিলেও হ'ব। এইখিনি আৰু অলপমান ভাজি ল'ব লাগিব। ইয়াতে আৰু কোনো বেলেগ মছলাৰ প্ৰয়োজন নাই, অকল হালধি নিমখ দিলেই হ'ল। এইখিনি এতিয়া ভাজি লোৱা হৈ গৈছে। এতিয়া মই বনাই থোৱা ভাতখিনি দি দিম আৰু ভাতো বহুত বেছি নাই দিয়া, আপোনালোকে পৰিমাণটো কম বেছি কৰি ল'ব পাৰে। এনেও এনেকুৱা বস্তুবোৰ আপোনাৰ অকণমানেই খায়, গতিকে বহুত বেছি নাই লোৱা। এয়া মই চাৰিজন মানুহৰ বনাইছোঁ। ভাতৰ লগতে অলপ অলপকৈ দি দিম, সেইবাবে বহুত বেছি নাই বনোৱা। ভাতখিনি দিয়াৰ পিছত ভালদৰে মিক্স কৰি ল'ব ফুলখিনিৰ লগত, যাতে ভালদৰে মিহলি হৈ যায়। আৰু ভাজি লোৱাৰ পিছত ৰঙা ফুলখিনি আপোনাৰ এনেকৈ ক'লা নিচিনাই হৈ যায়, দেখিবলৈ এনেকুৱা চাওকচোন, ক'লা ক'লা নিচিনাই লাগিছে। ভাজি লোৱাৰ পিছত এনেকুৱাই হৈ যায়। এই তিতা ফুলেৰে আপোনালোকে খাৰো বনাব পাৰে আৰু পকৰিও বনাব পাৰে, কিন্তু মই এইদৰে ভাতৰ লগত বেছিকৈ বনাওঁ, কিয়নো এনেকৈ বনালে খুব সোনকালেও হৈ যায় আৰু খাবলৈও ভাল লাগে। এতিয়া মই এইখিনি হৈ গৈছে, গেছটো অফ কৰি দিছোঁ আৰু প্লেট এখনত নমাই আপোনালোকক দেখাই দিছোঁ। এইদৰে আপোনালোকেও বনাই চাব। আৰু ঘৰত যদি তিতা ফুল নাথাকে তেনেহ'লে বজাৰতো কিনিবলৈ পাব আৰু পাতটো নিশ্চয় চিনি পাব, ফুলখিনিও ৰঙা ফুলখিনি, যিহেতু মই গছডাল আগতে আপোনালোকক দেখাই দিছোঁ ভিডিঅ'টোৰ আগতে। গতিকে আপোনালোকে এইদৰে বনাই খাই চাব আৰু গৰমে গৰমেই খাব, খুব ভাল লাগে। দুপৰীয়া ভাতৰ লগত এয়াও অলপমান বনাই খাই চাব। ভিডিঅ'টো আজি কেনেকুৱা পালে জনাব আৰু ভাল পালে লাইক কৰি দিব আৰু পাৰিলে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো। আৰু যদি মোৰ চেনেল নতুনকৈ আহিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।